হেল্ল' এভৰিৱান ৱেলকাম বেক টু অসম জিকি ইউটিউব চেনেল বন্ধুকল আজিৰ এই ভিডিঅ'টিত আমি পঞ্চাছটা অতিকৈ গুৰুত্বপূৰ্ণ অসমীয়া সাধাৰণ জ্ঞানৰ প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নকেইটা আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি আৰ ই গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ বা আছাম পুলিচৰ যিকোনো পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে ৱেন লাভলীনা বৰগোহাঁই অ'ন অৰ্জুন এৱাৰ্ড লবলীনা বৰগোহাঁই কেতিয়া অৰ্জুন বঁটা লাভ কৰিছিল কোনো ক'লে কাৰ এনচাৰটো অপশ্যন এ টু থাউজেণ্ড টুৱেণ্টি দুহেজাৰ বিছ চনত লবলীনা বৰগোহাঁই অৰ্জুন বঁটা লাভ কৰিছিল তেওঁ দুহেজাৰ বিছ চনত অসমৰ পৰা অৰ্জুন বঁটা লাভ কৰা ষষ্ঠগৰাকী ব্যক্তি আছিল তেওঁ বক্সিঙত দুহেজাৰ বিছ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰা ভাৰতৰ তৃতীয়গৰাকী বক্সাৰ আছিল নেক্সট কুৱেশ্যনটো হৈছে হু কিল্ড বদন বৰফুকন বদন বৰফুকনক কোনে হত্যা কৰিছিল আপোনালোক মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ কাৰক এনচাৰটো অপশ্যন বি ৰূপ সিং চুবেদাৰ অসমত মানসকলক নিমন্ত্ৰণ দিয়া ব্যক্তিজন আছিল বদন চন্দ্ৰ বৰফুকন তেওঁ ৰাজ্যৰ লগত প্ৰতাৰণা কৰাৰ ফলত ওঠৰশ ওঠৰ চনত ৰূপ সিং চুবেদাৰৰ হাতত মৃত্যু হৈছিল নেক্সট কুৱেশ্যনটো হৈছে পণ্ডিত মদন মোহন মালৱিয়া ইজ ক্ৰেডিটেড উইথ পপুলাৰাইজিং হুইচ অফ দ্য ফলয়িং শ্লোগান তলৰ কোনটো শ্লোগান জনপ্ৰিয় কৰাৰ কৃতিত্ব পণ্ডিত মদন মোহন মালৱীয়াক দিয়া হৈছে অপশ্যন ডি সত্যমেৱ জয়ন্তী পণ্ডিত মদন মোহন মালৱীয়াই ঊনৈছশ ওঠৰ চনত সত্যমেৱ জয়তীয়ে শ্লোগান দিছিল নেক্সট কুৱেশ্যনটো হৈছে হু এমং দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু আনফুল দ্য ট্ৰিকালাৰ অন ফৰেইন লেণ্ড বিদেশীৰ ভূমিত তিৰংগা উন্মোচন কৰা প্ৰথম ভাৰতীয়জন দলৰ কোন আছিলে অপশ্যন চি ভিকাজী কামা মন গ'ল ভিকাজী কামা ভাৰতৰ সংগ্ৰামৰ অন্যতম পথ প্ৰদৰ্শক আছিল তেওঁ ঊনৈছশ সাত চনৰ একৈছ আগষ্টত জাৰ্মানীত ভাৰতৰ তিৰংগা উন্মোচন কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুইট চি মনুমেণ্ট ৱাজ বিল্ড টু ৱেলকাম কিং জৰ্জ ফিফ এণ্ড কুইন মেৰী ৰজা পঞ্চম জৰ্জ আৰু ৰাণী মেৰীক আদৰিবলৈ কোনটো স্মৃতিসৌধ নিৰ্মাণ কৰা হৈছিল তাৰ কেঞ্চাৰটো যাব অপচনে গেটৱে অৱ ইণ্ডিয়া ইংলেণ্ডৰ ৰজা পঞ্চম জৰ্জ আৰু ৰাণী মেৰী ভাৰত ভ্ৰমণৰ সময়ত এই তোৰণ নিৰ্মাণ কৰিছিল এই তোৰণ ঊনৈছশ এঘাৰ চনত বম্বেত গেটৱে অৱ ইণ্ডিয়া নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যনটো চাওঁ হুইচ অফ দ্য ফলিং চাইণ্ড ইন ডেট দ্য ফাৰ্ষ্ট এংগলো বাৰ্মিছ ৱাৰ তলৰ কোনটো স্বাক্ষৰিত হোৱাৰ লগে লগে প্ৰথম এংলো বাৰ্মি যুদ্ধৰ অন্ত পৰিছিল অপশ্যন এ তৃতীয় অফ য়ানডাবু অনুগল য়ান্দাবু সন্ধি স্বাক্ষৰিত হৈছিল ইংৰাজৰো বাৰ্মি সৈন্যৰ মাজত আৰু এই সন্ধিটো ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰী তাৰিখে স্বাক্ষৰিত হৈছিল এই সন্ধিটো স্বাক্ষৰিত হোৱাৰ পিছতেই প্ৰথম এংগলো বাৰ্মি যুদ্ধ অন্ত পৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুইচ নিউজ পেপাৰ ৱাজ ফাউণ্ডেড বাই মহাত্মা গান্ধী ইন চাউথ আফ্ৰিকা ইন ইন নাইণ্টিন হাণ্ড্ৰেড থ্ৰী ঊনৈছশ তিনি চনত দক্ষিণ আফ্ৰিকাত মহাত্মা গান্ধীয়ে কোনখন কাকত প্ৰতিষ্ঠা কৰিছিল অপশ্যন বি ইণ্ডিয়ান অপিনিয়ন ঊনৈছশ তিনি চনত দক্ষিণ আফ্ৰিকাত মহামা গান্ধীয়ে ইণ্ডিয়ান অপিনিয়ন নামৰ বাতৰি কাকতখন প্ৰতিষ্ঠা কৰিছিল ঊনৈছশ তিনি চনৰ চাৰি জুনত মহাত্মা গান্ধীয়ে বৰ্ণবৈষমৰ বিৰুদ্ধে যুঁজিবলৈ আৰু সেই দেশৰ ভাৰতীয়সকলৰ নাগৰিক অধিকাৰ দাবীত দক্ষিণ আফ্ৰিকাত তেওঁৰ ইণ্ডিয়ান অপিনিয়ন নামৰ কাকতখন বাতৰিকাকতখন প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে চম্পাৰণ সত্যাগ্ৰহ ৱাজ লঞ্চ ইন হুইচ অফ দ্য ফলয়িং ইয়েৰ কোনটো বছৰত চম্পাৰণ সত্যাগ্ৰহ আৰম্ভ হৈছিল বিহাৰৰ চম্পাৰণ জিলাৰ পৰা মহাম্মা গান্ধীয়ে চম্পাৰণ সত্যাগ্ৰহ আৰম্ভ কৰিছিল আৰু এই সত্যাগ্ৰহ তেওঁ ঊনৈছশ সোতৰ চনৰ পৰা আৰম্ভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু এমং দ্য ফলয়িং ৱাজ কল্ড এজ অজাত শত্ৰু বাই গান্ধীজী তলত দিয়াসকলৰ ভিতৰত কাক গান্ধীজীয়ে অজাত শত্ৰু বুলি অভিহিত কৰিছিল মন গ'ল কাৰ এন্সাৰটো যাব অপশ্যন দি ডৰ ৰাজেন্দ্ৰ প্ৰসাদ গান্ধীজীয়ে ডঃ ৰাজেন্দ্ৰ প্ৰসাদক অজাত শত্ৰু যাৰ কোনো শত্ৰু নাছিল বুলি অভিহিত কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য ন ন ন ন ন ন নেম অফ দ্য পৰ্ব অফ মহাভাৰত হুইচ মেনশনছ দ্য ভেলৰ অফ ভগদত্ত ভগদত্তৰ বীৰত্বৰ কথা উল্লেখ থকা মহাভাৰতৰ পৰ্বটোৰ নাম কি কাৰ এনচাৰটো অপশ্যন চি দ্ৰোণা পৰ্ব দ্য বুক অৱ দ্ৰোণা গ'ল ভগদত্তৰ বীৰত্বৰ কথা উল্লেখ থকা মহাভাৰতৰ পৰ্বটো হৈছে দ্ৰোণ পৰ্ব বা দ্ৰোণৰ পুথি এই দ্ৰোণ পৰ্বত দ্ৰোণাচাৰ্য আৰু ভগদত্তৰ বীৰত্বৰ কথা উল্লেখ পোৱা যায় নেক্সট কুৱেশ্যনটো হৈছে এনাৰ্জি ডেট ইজ প্ৰডিউচেছ কমাৰ্চিয়েলি ফ্ৰম কল ইজ কল্ড কয়লাৰ পৰা বাণিজ্যিকভাৱে উৎপাদিত শক্তিক কি বুলি কোৱা হয় কোনোবা কাৰেক্ট এন্সাৰটো অপশ্যন চি থাৰ্মেল এনাৰ্জি কয়লাৰ পৰা বাণিজ্যিকভাৱে উৎপাদিত শক্তিক টাপ শক্তি বা থাৰ্মেল এনাৰ্জী বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলিং ইজ এ নন ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি তলৰ কোনটো শক্তিৰ অনবীকৰণযোগ্য উৎস মনুগল কাৰ অপশ্যন ডি কয়লা কয়লাটোৱে হৈছে শক্তিৰ অনবীকৰণযোগ্য উৎস নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ দ্য কমন লেংগুৱেজ ইউজ ইন কামৰূপ ইনস্ক্ৰিপশ্যন কামৰূপ শিলালিপিত ব্যৱহৃত সাধাৰণ ভাষা কি আছিল কাৰচাৰটো হৈছে অপশ্যন চি সংস্কৃত মনুগল কামৰূপ শিলালিপিত সাধাৰণতে সংস্কৃত ভাষাটো ব্যৱহাৰ কৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অৱ দ্য লোকসভা অৱ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া স্বাধীন ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল কাৰেক্ট এন্সাৰটো অপশ্যন চি জি বি মাওলংকাৰ স্বাধীন ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ আছিল জি বি মাওলংকাৰ অনুসকল তেওঁৰ সম্পূৰ্ণ নামটো হৈছে গণেশ বাসুদেৱ মাওলংকাৰ নেক্সট কুৱেশ্যনটো হৈছে হু এপইণ্ট দ্য এটৰ্নি জেনেৰেল অৱ ইণ্ডিয়া ভাৰতৰ এটৰ্নি জেনেৰেল কোনে নিযুক্তি দিয়ে অপশ্যন চি প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া ভাৰতৰ এটৰ্নি জেনেৰেলক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে সংবিধানৰ ছয়সত্তৰ এক অনুচ্ছেদৰ অধীনত কেন্দ্ৰীয় কেবিনেটৰ অনুৰোধত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে এটৰ্নি জেনেৰেলক নিযুক্তি দিয়ে নেক্সট কুৱেশ্যনটো হৈছে হু কেন ৰিমুভ এ হাই কোৰ্ট জাজ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক কোনে অপহৰণ কৰিব পাৰে এনচাৰটো অপশ্যন এ প্ৰেচিডেণ্ট অন দ্য প্ৰপজেল অৱ পাৰ্লিয়ামেণ্ট পাছ বাই স্পেচিয়েল মেজৰিটি অৰ্থাৎ বিশেষ সংখ্যাগৰিষ্ঠতাৰে গৃহীত সংসদৰ প্ৰস্তাৱত ৰাট্টপতিয়ে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক ৰিমোভ কৰিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য একজিকিউটিভ হেড অব দ্য ষ্টেট গভৰ্ণমেণ্ট ৰাজ্য চৰকাৰৰ কাৰ্যবাহী মুৰববী কোন কাৰ কেঞ্চাৰটো অপশ্যন বি গভৰ্ণৰ অৰ্থাৎ ৰাজ্যপাল ৰাজ্যখনৰ কাৰ্যবাহী মুৰববী হৈছে ৰাজ্যপাল অনুগল বৰ্তমান অসমৰ ৰাজ্যপাল হৈছে গোলাপ চন্দ্ৰ কাটাৰিয়া আপোনালোকে মনখি থ'ব কেতিয়াবা পৰীক্ষাত আহিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ শ্বুড ছডিয়াম মেটেল বি ষ্ট'ৰ্ড ছ'ডিয়াম ধাতু ক'ত সংৰক্ষণ কৰিব লাগে কাৰ কেঞ্চাৰটো অপশ্যন বি কেৰাচিন অনুডিয়ামৰ দৰে ধাতুসমূহ কেৰাচিন তেলত সংৰক্ষণ কৰি ৰাখিব লাগে নেক্সট কুৱেশ্যনটো হৈছে প্লাষ্টাৰ অৱ পেৰিছ ইজ মেড ফ্ৰম প্লাষ্টাৰ অৱ পেৰিছ ক'ৰ পৰা তৈয়াৰ কৰা হয়ছিয়াম ছালফেট ডাইহাইড্ৰেট বা জিপচাম এশ বিছৰ পৰা এশ আশী ডিগ্ৰী চেলচিয়াছলৈ গৰম কৰি প্লাষ্টাৰ অৱ পেৰিচ প্ৰস্তুত কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে চাইণ্টিফিক ষ্টাডি অফ চেলছ ইজ কল্ড কোষৰ বৈজ্ঞানিক অধ্যয়নক কি বুলি কোৱা হয় কাৰ কেঞ্চাৰটো অপশন ডি চাইটলজি বা কোক বিজ্ঞান নেক্সট কুৱেশ্যনটো চাওঁ লিটমাছ ইজ এক্সট্ৰেক্টেড ফ্ৰম হোৱাট লিটমাছ কিহৰ পৰা তৈয়াৰ কৰা হয় বা কিহৰ পৰা উলিওৱা হয় বন্ধু গ'লে কাৰ এন্সাৰটো অপশ্যন চি লাইকেন লাইকেন নামৰ উদ্ভিদৰ পৰা লিটমাছ তৈয়াৰ কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ বি কিপিং কল্ড মৌ পালনক কি বুলি কোৱা হয় ইয়াৰ কাৰণে অপশ্যন এ এপ্ৰিকালচাৰ মৌ পালন কৰা অৰ্থাৎ বি কিপিঙক এপ্ৰিকালচাৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে বুল ফাইটিং ইজ দ্য নেচনেল স্পৰ্ট অফ হুইচ কাণ্ট্ৰি ম'হযুঁজ কোনখন দেশৰ জাতীয় খেল মনুগল ইয়াৰ কাৰ্গ এনচাৰটো অপশ্যন এ স্পেইন স্পেইনৰ জাতীয় খেল হৈছে মহযযুঁজ বা বুল ফাইটিং মনে ক'ল স্পেইনৰ ৰাজধানী হৈছে মাদ্ৰিদ আৰু ইয়াৰ মুদ্ৰা হৈছে ইউৰো আপোনালোকে মনত ৰাখি থ'ব নেক্সট কুৱেশ্যনটো হৈছে হুইটছ অফ দ্য ফলয়িং ৰিভাৰ দাজনট অৰিজিনেট ইন দ্য হিলছ অফ অৰুণাচল তলৰ উল্লেখিত কোনখন নদীৰ উৎপত্তি অৰুণাচলৰ পাহাৰত নহয় কাৰে এন্সাৰটো যাব অপশ্যন ডি কলং নদী কলং নদীৰ উৎপত্তি অৰুণাচলৰ পৰা হোৱা নাই নেক্সট কুৱেশ্যনটো চাওঁ ৱাক টাছাৰ এ ৱাইল্ড চিকুম ইজ ফাউণ্ড ইন হুইচ অৱ দ্য ফলয়িং ডিষ্ট্ৰিক্ট ইন আছাম উক্তাচাৰ এবিধ বনৰীয়া ৰেচম কৃমি অসমৰ তলৰ কোনখন জিলাত পোৱা যায় ডিমা হাচাও উক্তাচাৰ নামৰ বনৰীয়া ৰেচম কৃমিবিদ অসমৰ ডিমা হাছাও জিলাত পোৱা যায় ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হোৱাট ইজ জিৰো বেচ বাজেটিং শূন্যভিত্তি বাজেট কি কাৰ্যন বি এ টুল ফৰ ফাইনেন্সিয়েল এনালাইচিছ শূন্যভিত্তি বাজেট হৈছে বিত্তীয় বিশ্লেষণৰ এটা আহিলা নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য লাৰ্জেষ্ট পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং ইণ্ডাষ্ট্ৰি ইন ইণ্ডিয়া ভাৰতৰ সবাতোকৈ বৃহৎ ৰাজহুৱা খণ্ডৰ উদ্যোগ কি কাৰে এনচাৰটো অপশ্যন বি আই অ' চি এল ভাৰতৰ সবাতোকৈ বৃহৎ ৰাজহুৱা খণ্ডৰ উদ্যোগটো হৈছে ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডত নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং প্লেনছ এইমড এট ইম্প্ৰুভিং দ্য ষ্টেণ্ডাৰ্ড অফ লিভিং কোনটো পঞ্চবাৰ্ষিক পৰিকল্পনাৰ মুখ্য উদ্দেশ্য আছিল জীৱন ধাৰণাৰ মান উন্নত কৰা অপশ্যন চি ফিফ প্লেন অনুষ্ঠান পঞ্চবাৰ্ষিক পৰিকল্পনাৰ মুখ্য উদ্দেশ্যটো আছিল জীৱন ধাৰণাৰ মান উন্নত কৰা নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ৱেৰ দ্য ফাৰ্ষ্ট টু ষ্টেটছ ইন ইণ্ডিয়া হুইটছ এষ্টাব্লিছ পঞ্চায়তী ৰাজ তলৰ কোন দুখন ৰাজ্যই প্ৰথম পঞ্চায়তীৰাজ প্ৰতিষ্ঠা কৰিছিল অপশ্যন বি ৰাজস্থান এণ্ড অন্ধেশ ৰাজস্থানৰ নগৰ জিলাত ঊনৈছশ ঊনষাঠি চনৰ দুই অক্টোবৰত প্ৰথম পঞ্চায়তীৰাজ ৰূপায়ণ কৰা হৈছিল ইয়াৰ পিছত ঊনৈছশ ঊনষাঠি চনতেই অন্ধ্ৰপ্ৰদেশতো পঞ্চায়তীৰাজ ৰূপায়ণ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য ফাৰ্ষ্ট ইউনিভাৰ্চেল বেংক ইন ইণ্ডিয়া ভাৰতৰ প্ৰথম সাৰ্বজনীন বেংক কোনটো এনচাৰটো ডি আই চি আই চি আই বেংক ভাৰতৰ প্ৰথমটো সাৰ্বজনীন বেংক হৈছে আই চি আই চি আই বেংক কুৱেশ্যনটো হৈছে ইন হুইচ ইয়েৰ ৱাজ দ্য নেচনেল ষ্টক এক্সেঞ্জ এষ্টাব্লিছ ৰাষ্ট্ৰীয় ষ্টক এক্সেঞ্জ কোনটো বছৰত স্থাপন কৰা হৈছিলে এনচাৰটো অপশ্যন বি নাইনটিন নাইনটি টু নৈছশ বিৰান্নব্বৈ চনত ৰাষ্ট্ৰীয় ষ্টক এক্সেঞ্জ স্থাপন কৰা হৈছিল ইয়াৰ লগতে মন ৰাখি থ'ব ৰাষ্ট্ৰীয় ষ্টক এক্সেঞ্জৰ মুখ্যালয় মুম্বাইত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হুইটছ ৰে'লৱে ষ্টেচন ইজ এ ৱৰ্ল্ড হেৰিটেজ চাইট ইন ইণ্ডিয়া কোনটো ৰে'ল ষ্টেচন ভাৰতৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাৰ এন্সাৰটো অপশ্যন ডি দাৰ্জিলিং হিমালয়ান ৰেলৱে দাৰ্জিলিং হিমালয়ান ৰেলৱে ষ্টেচনটো ভাৰতৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ পিছৰ প্ৰশ্নটো হৈছে চিন হুৱেন হেজ ৰেচন কাৰ্ড বিন ইউজ ইন ইণ্ডিয়া ভাৰতত কেতিয়াৰ পৰা ৰেচন কাৰ্ড ব্যৱহাৰ কৰি অহা হৈছে কাৰ্যন ডি ছেকেণ্ড ৱৰ্ল্ড ৱাৰ অনু দ্বিতীয় মহাসমৰ পৰাই ভাৰতত ৰেচন কাৰ্ড ব্যৱহাৰ কৰি অহা হৈছে ঊনৈছশ পঞ্চল্লিছ চনৰ চৈধ্য জানুৱাৰীত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই আঁচনিখন প্ৰথম আৰম্ভ কৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে হুইচ ইণ্টাৰ গভমেণ্টেল গ্ৰুপ হেজ এনাওন্স দ্য মিনিমাম গ্ল'বেল টেক্স অন মাল্টিনেচনেল কোম্পেনীজ আন্তঃচৰকাৰী গোটেই বহুজাতিক কোম্পানীৰ ওপৰত নিম্নতম গোলকীয় কৰ ঘোষণা কৰিছে কাৰ এনচাৰটো অপশ্যন বি জি ছেভেন জি ছেভেন হৈছে কানাডা ফ্ৰান্স জাৰ্মানী ইটালী জাপান যুক্তৰাজ্য আৰু আমেৰিকাক লৈ গঠিত এটা আন্তঃচৰকাৰী সংস্থা আৰু এই সংস্থাটোৱে বহুজাতিক কোম্পানীৰ ওপৰত নিম্নতম গোলকীয়কৰ ঘোষণা কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইজ দ্য ফাৰ্ষ্ট গ্ৰীণ চেজ স্পেচিয়েল ইকনমিক জোন অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম সেউজ অৰ্থনৈতিক বিশেষ মণ্ডল কোনটো কাৰেক্ট এনচাৰটো অপশ্যন চি কান্দিয়া গুজৰাট গুজৰাটৰ কান্দিয়া হৈছে ভাৰতৰ প্ৰথম সেউজ অৰ্থনৈতিক বিশেষ মণ্ডল নেক্সট প্ৰশ্নটো হৈছে হুইচ ইজ দ্য ফাৰ্ষ্ট সংস্কৃত ফিল্ম প্ৰথম সংস্কৃত চলচ্চিত্ৰ কোনখন কাৰ কেঞ্চাৰটো যাব অপশ্যন এ আদি শংকৰাচাৰ্য আদি শংকৰাচাৰ্য আছিল প্ৰথমখন সংস্কৃত চলচ্চিত্ৰ এই চলচ্চিত্ৰখন নিৰ্মাণ কৰিছিল জি ভি আয়াৰে আৰু এইটো নিৰ্মাণ কৰিছিল তেওঁ ঊনৈছশ তিৰাশী চনত পিছৰ প্ৰশ্নটো হৈছে হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট ফিল্ম ফেষ্টিভেল অৱ ইণ্ডিয়া হেল্ড ভাৰতৰ প্ৰথম চলচ্চিত্ৰ মহোৎসৱ ক'ত অনুষ্ঠিত হৈছিল কাৰ কেঞ্চাৰটো যাব অপশ্যনে মুম্বাইত ভাৰতৰ প্ৰথম চলচ্চিত্ৰ মহোৎসৱ মুম্বাইত অনুষ্ঠিত হৈছিল এই চলচ্চিত্ৰ মহোৎসৱ ঊনৈছশ বাৱন্ন চনৰ চৌব্বিছ জানুৱাৰীৰ পৰা এক ফেব্ৰুৱাৰীলৈ মুম্বাইত অনুষ্ঠিত হয় পিছৰ প্ৰশ্নটো হৈছে হুইটছ ইজ দ্য ফাৰ্ষ্ট চিৰিয়েলাইজ এনিমেশ্যন ফিল্ম ইন ইণ্ডিয়া ভাৰতৰ কোনখন প্ৰথম ধাৰাবাহিক এনিমেশ্যন চলচ্চিত্ৰ কাৰ এনচাৰটো হ'ব অপশ্যন বি গায়ব আয়া ভাৰতৰ প্ৰথমখন এনিমেশ্যন ধাৰাবাহিক আছিল গায়ব আয়া মনুগোল এই চলচ্চিত্ৰখন প্ৰচাৰিত হৈছিল ঊনৈছশ ছিয়াশী চনত আৰু ইয়াৰ পৰিচালক আছিল চুদ্ধ চত্ত বসু নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং একাডেমিজ ইজ ৰেচপঞ্চিবল ফৰ ফষ্টাৰিং দ্য ডেভেলপমেণ্ট অফ ডান্স ড্ৰামা এণ্ড মিউজিক ইন ইণ্ডিয়া তলৰ কোনটো একাডেমি ভাৰতীয় নৃত্য নাটক আৰু সংগীতৰ বিকাশৰ ক্ষেত্ৰত দায়িত্ববাহী ইয়াক এনচাৰটো অপশ্যন বি সংগীত নাটক একাডেমী শুনো গ'ল নতুন দিল্লীৰ ৰবীন্দ্ৰ ভৱনত সংগীত নাটক একাডেমীৰ কাৰ্যালয় অৱস্থিত আৰু এই সংগীত নাটক একাডেমীটোৱে হৈছে ভাৰতীয় নৃত্য নাটক আৰু সংগীতৰ দায়িত্ববাহী নেক্সট কুৱেশ্যনটো হৈছে দ্য ৰথ ইয়াত্ৰা এট পুৰী ইজ চেলিব্ৰেটেড ইন অনাৰ অৱ হুইটছ হিন্দু ডেইটি ৰথযাত্ৰা কোনজন হিন্দু দেৱতাৰ সন্মানাৰ্থে অনুষ্ঠিত হয় কেঞ্চাৰটো অপশ্যন বি জগন্নাথ গণগোল জগন্নাথ হৈছে বিষ্ণু বা কৃষ্ণৰ এক ৰূপ আৰু এই ৰথযাত্ৰাটো হিন্দু দেৱতাৰ জগন্নাথৰ সন্মানাৰ্থে অনুষ্ঠিত হয় নেক্সট প্ৰশ্নটো হৈছে দ্য দীঘলী পুখুৰী ইন গুৱাহাটী ইজ এছিয়েটেড উইথ গুৱাহাটীৰ দীঘলী পুখুৰী কাৰ লগত জড়িত ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন চি ভগদত্ত ভগদত্তৰ কন্যা ভানুমতি সয়ম্বৰৰ সময়ত এই দীঘলী পুখুৰীটো খন্দুৱাইছিল বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ চিটি হজ দ্য নেশ্যনেল হৰ্টিকালচাৰ ফেয়াৰ দ্য লাৰ্জেষ্ট হৰ্টিকালচাৰ ফেয়াৰ ইন দ্য কাণ্ট্ৰি দেশৰ সৰ্ববৃহৎ উদ্যান শস্য মেলা ৰাষ্ট্ৰীয় উদ্যান শস্য মেলা কোনখন চহৰত অনুষ্ঠিত হয় ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন বি বেংগলুৰু পিছৰ প্ৰশ্নটো হৈছে ইন হুইছ ইয়েৰ ৱাজ দ্য ভাগৱত গীতা ফাৰ্ষ্ট ট্ৰাঞ্চলেটেড ইন টু ইংলিছ কোন চনত ভাগৱত গীতা প্ৰথম ইংৰাজীলৈ অনুবাদ কৰা হয় মনে ক'ল কাৰে এনচাৰটো অপশ্যন বি ছেভেন হাণ্ড্ৰেড এইট্টি ফাইভ সোতৰশ পঁচাশী চনত চাৰ্লছ উইলকিনছে ভাগৱতগীতা ইংৰাজীলৈ অনুবাদ কৰিছিল পিছৰ প্ৰশ্নটো হৈছে হু ৰড দ্য ফেমাছ নভেল আনন্দমত কোনে বিখ্যাত উপন্যাস আনন্দমত ৰচনা কৰিছিল মন গ'ল কাৰ অপশ্যন বি বংকিমচন্দ্ৰ চট্টোপাধ্যায় বংকিমচন্দ্ৰ চট্টোপাধ্যায় বা বংকিমচন্দ্ৰ চেটাৰ্জীয়ে আনন্দমত উপন্যাসখন ৰচনা কৰিছিল মনুগোল এই আনন্দমত উপন্যাসখন প্ৰথম প্ৰকাশ পাইছিল ওঠৰশ বিয়াল্লিছ চনত নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য ৰাইটাৰ অৱ দ্য বুক দেৱদাস দেৱদাস গ্ৰন্থখনৰ লেখক কোন ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন ডি শৰৎন্দ্ৰ চট্টোপাধ্যায় দেৱদাস গ্ৰন্থখনৰ লেখক হৈছে শৰৎচন্দ্ৰ চট্টোপাধ্যায় পিছৰ প্ৰশ্নটো হৈছে হুইচ ফাউণ্ডেশ্যন ইনষ্টিটিউটেট সৰস্বতী চলমান এনুৱেল এৱাৰ্ড সৰস্বতী সন্মান বাৰ্ষিক বঁটা কোনটো সংস্থাই প্ৰতিষ্ঠা কৰিছিল ইয়াৰ কাইক এন্সাৰটো অপশ্যন এ কে কে বিৰলা ফাউণ্ডেশ্যন মন গ'ল ঊনৈছশ একানব্বৈ চনত কে কে বিৰলা ফাউণ্ডেশ্যনৰ উদ্যোগত সৰস্বতী সন্মান প্ৰতিষ্ঠা কৰা হয় ইয়াত পোন্ধৰ লাখ টকা আৰু প্ৰশস্তি পত্ৰৰ ফলক থাকে পিছৰ প্ৰশ্নটো হৈছে দ্য বেটেল অফ প্লাছ ৱাজ ফট ইন দ্য ইয়েৰ পলাশী যুদ্ধ কোন চনত হৈছিল ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন এ ছেভেনটিন হাণ্ড্ৰেড ফিফটি চেভেন তেইছ জুন সোতৰশ সাতাৱন্ন চনত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বংগৰ নৱাব চিৰজ উদ্দুল্লাৰ মাজত এই পলাশী যুদ্ধ সংঘটিত হৈছিল নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট আছামিজ প্ৰিণ্টেড বুক প্ৰথম অসমীয়া ছপা গ্ৰন্থখনৰ নাম কিনে ধৰ্মপুস্তক আত্মৰাম শৰ্মাই অনুবাদ কৰা বাইবেলৰ অসমীয়া সংস্কাৰ ধৰ্মপুস্তকখনেই আছিল প্ৰথম অসমীয়া ছপা গ্ৰন্থ ওঠৰশ তেৰ চনত এই গ্ৰন্থখন ছপা কৰা হৈছিল পিছৰ প্ৰশ্নটো হৈছে হু ৰড দ্য বহল গ্ৰামাৰ অব দ্য আছামিজ লেংগুৱেজ অসমীয়া ভাষাৰ বহল ব্যাকৰণ কোনে ৰচনা কৰিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো কওকচোন সত্যনাথ বৰা মন গ'ল অসমীয়া ভাষাৰ বহল ব্যাকৰণখন সত্যনাথ বৰাই ৰচনা কৰিছিল আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হোৱাট লেংগুৱেজ ইজ ফাউণ্ড ইন দ্য ৱৰ্ক অৱ মাধৱ কণ্ডলী মাধৱ কণ্ডলীৰ ৰচনাত কি ভাষাৰ নিদৰ্শন পোৱা যায় ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন চি কামৰূপী লেংগুৱেজ মাধৱ কণ্ডলীৰ ৰচনাত কামৰূপী ভাষাৰ নিদৰ্শন পোৱা যায় মন গ'ল আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ৰেগুলাৰ ভিডিঅ'সমূহ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো দবাই দিব ধন্যবাদ